ঢেকীয়াজুলিত দ্বিতীয় বাৰ্ষিক আদিবাসী শান্তি চুক্তি দিৱস উদযাপনৰ প্ৰস্তুতি চলিছে আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ উদ্যোগত অহা পোন্ধৰ ছেপ্তেম্বৰত বৰ্ণিল কাৰ্যসূচীৰে দ্বিতীয় বাৰ্ষিক আদিবাসী শান্তি চুক্তি দিৱস উদযাপনৰ প্ৰস্তুতি চলিছে অসম চৰকাৰৰ অধীনস্থ আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ উদ্যোগত এই আদিবাসী শান্তি চুক্তি দিৱস উদযাপনৰ প্ৰস্তুতি চলিছে ঢেকীয়াজুলী চাহ বাগিচা খেলপথাৰত আৰু আমি পোনে পোনে সেই দৃশ্যাংশত দেখুৱাইছোঁ এই ঢেকীয়াজুলী হাই যি চাহ বাগিচা খেলপথাৰ আছে এই খেলপথাৰত অহা পোন্ধৰ ছেপ্টেম্বৰত যি আদিবাসী শান্তি চুক্তি এই শান্তি চুক্তিত দ্বিতীয় বাৰ্ষিক দিৱস উদযাপনৰ প্ৰস্তুতি চলাইছে অসম চৰকাৰৰ অধীনস্থ যি আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদে আৰু আমাৰ লগত আছে আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ চি এম দুৰ্গা হাজদাই আমি সবিশেষ কথা তেওঁৰ সৈতে কথা পাতিম কি ক'ব কেনেধৰণে প্ৰস্তুতি প্ৰস্তুতিটো বহুত ডাঙৰ প্ৰস্তুতি হয় যোৱাবাৰ আমি এই একৰ্ডেটো কোকৰাঝাৰত পাতিছিলোঁ অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজ লগতে ঢেকীয়া জুলিৰ ৰাজ্যসকলেও আহ্বান মৰ্মে তেখেতসকলে ক'লে এইবাৰ মেডিল এখন পাতিব লাগে সেই হিচাপত আমি ইয়াতে মানে পাতিম বহুত জাক জমকতার ইয়াত পাতা হব বিভিন্ন কালচারাল টিম থাকিব আর আদিবাসী সকল প্রায় গোটেসর এক লাখ টক বেশি উপস্থিত থাকিব আর ইয়াতে ধর যে আমার কার্যসূচীব আছে গোটাইম্ভপূর্ণভাবে হবিনিয়া হব এদিন গেস্ট চিফ গেস্ট মেইনলি আমার সিএম সারে থাকি অসম মানে মন্ত্রী সকল

বিভিন্ন আমার অফিসের সেটাপবিল আছিল আমার কার্যালয় মানে বনাত বা ওপেনিং করা অলপমান টেকনিক্যাল কারণ লেট হয়ে গেল তারপর কার্যালয়ের বিভিন্ন অফিস চৌকিদারেরপর আরম্ভ করে আমার প্রিন্সিপাল সেক্রেটারি আরম্ভ করে নিয়োগ করা অলপ মানে মানে এটা দীঘলীয় প্রসেস ফাইল প্ৰচেছ সেইটো কাৰণে ধৰক অলপ লেহেমীয়া হৈছে কিন্তু এতিয়া হ'লে পূৰ্ণদমাই চলি আছে কাম কাজ আৰম্ভ হৈ গৈছে এতিয়াৰ পৰা আৰু কোনো মানে কি কয় ব্ৰেকটো নাই আৰু ইয়াত যিখিনি স্বাক্ষৰকাৰী সকলোৱে থাকিব ৰাইজ থাকিব ইয়াতে আমি আমি স্বাক্ষৰকাৰ আমিতো আছোঁৱেই আৰু ৰাইজ থাকিব বিভিন্ন সংগীত শিল্পীবিলাক থাকিব কালচাৰেল দল থাকিব ঝুমুৰ দলৰ পৰা আৰম্ভ কৰি চৰাই বাহা যিখিনি আদিবাসীৰ আছে গোটেইখিনি থাকিব ইয়াতে নিশ্চয়কৈ নিশ্চয়কৈ আদিবাসী আচলতে অভ্যৰ্থনা সমিতিৰ সভাপতি আপুনি কি ক'ব হয় সৰ্বপ্ৰথমে আপোনাৰ চেনেল যোগেদি সমূহ অসমবাসীলৈ কৰা হৈছে পোন্ধৰ ছেপ্টেম্বৰ তাৰিখে আৰু সেই পোন্ধৰ তাৰিখত আমাৰ আশাবাদী যে আমাৰ এক লাখৰ অধিক সংখ্যক আমাৰ ৰাইজ গোট খাব আৰু আমাৰ ৰাইজে কোকৰাঝাৰৰ পৰা শদিয়ালৈকে এইখন সভাত দলে দলে যোগদান কৰাৰ প্ৰস্তুতি অলৰেডি চলি আছে আৰু আমাৰ আয়োজন কমিটিৰ তৰফৰ পৰা আমি স্থানীয় বাসী হিচাপে মানে ঘৰত খালী ঘৰত মানে পহৰা হিচাপে মানে মানুহ এগৰাকী থাকি বাকী চব মানে এই বাগানে গাঁৱৰ ৰাইজেই ইয়াত সমবেত হোৱাৰ প্ৰস্তুতি চলাই আছে তো গতিকে মই নিশ্চয়কৈ আপুনি ই এম কেনেধৰণে প্ৰস্তুতি হয় সঁচাকৈয়ে আজি যিহেতু আমাৰ যিটো ঢেকীয়াজুলীস্থিত যিটো খেলপথাৰত যিটো প্ৰগ্ৰাম আয়োজন কৰা মৰ্মে ইয়াত ভালেখিনি আমি কাম কাজৰ অগ্ৰগতি দেখা পাইছোঁ আৰু কৰি আছোঁ আৰু এইখিনি ভালদৰে হোৱাৰ সকলোৱে কামনা কৰোঁ যাতে ভালদৰে হৈ যায় আৰু বিশেষকৈ আমাৰ এই প্ৰগ্ৰামত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা থাকিব লগতে আমাৰ মিনিষ্টাৰসকলক ইনভাইটো কৰা হৈছে সিহঁতে ইয়াতে আহিব আৰু বিভিন্ন প্ৰান্তৰ পৰা ধুবুৰীৰ পৰা হদিয়াৰ যিমান আদিবাসী কমিউনিটিবিলাক আছে সবেই ইয়াত আহিবলৈ আমি আহ্বান জনাইছোঁ যাতে সবেই আহি ইয়াতে আমাৰ দ্বিতীয় বাৰ্ষিক যিটো একৰ্ড ডে যাতে পাল ভালে ভালে আমি পালন কৰিব পাৰোঁ তাৰ আশা আমাৰ সকলো বিষয়বীয়াৰ আছে আৰু থাকিব আৰু বাকী দিনত যাতে আমাৰ এই একৰ্ডখখনৰ যিখিনি দফাসমূহ আছে একৰ পৰা যিখিনি ৰূপায়ণ আছে সেইটো যাতে ভালকৈ মানে ৰূপায়ণ হয় সেইটো আলোচনা হয়তো হ'ব হয় নিশ্চয়কৈ যিহেতু আজি ইয়াত যি আচলতে প্ৰস্তুতিৰ যাৱতীয় কাম কাজ বুজ ল'বলৈ উপস্থিত হৈছিল আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ চি এম দুৰ্গা হাজদা আৰু তেখেতে সবিশেষ বুজ লৈছে আৰু অহা পোন্ধৰ ছেপ্টেম্বৰত বৰ্ণিল কাৰ্যসূচীৰে ঢেকীয়াজুৰি চাহ বাগিচা খেলপথাৰত এদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হ'ব আদিবাসী শান্তি চুক্তি দ্বিতীয় বাৰ্ষিক যি দিৱস আৰু এনেধৰণে প্ৰস্তুতি চলিছে